আর এইখন হল আটাইতকৈ পুরোনা সিনেমা হল বঙাইগাঁওর বঙাইগাঁও শহরের এইখন স্টেশন রেলওয়ে স্টেশন এটা বন্ধ হয়ে আছে বাগেশ্বরী মন্দিরটো তথা নচুরা গছর তলত মই আছো কিমান ধুনিয়া লাগি আছে সব দোকানত লিখা আছে অনুগ্রহ করে তিন তিনজনের বেশি নহমাব আসলে চাওক এটা বঙাইগাঁও চহরখনত এটা বঙাইগাঁও চহরত দোকান সমারবিল খুলবলে আরম্ভ করেছে মই দেখাইছো আপনার হ্যালো ফ্রেন্ডস নমস্কার স্বাগত জানাইছো আমি যাম বঙাইগাঁওলৈ কারণ যেহেতু লকডাউনের সময় বহুদিন ঘর থাকি থাকি বোরিং হয়ে গেছো আজি বঙাইগাঁওতো কিবা একটা বিশেষ মোট দরকার থাকার কারণে বঙাইগাঁও যাবলগিয়া হল পরিবেশটা কেনেকুয়া হয়ে আছে বলক তেন্তে আরাম সাবস্ক্রাইব করক আসামিজ তারকা চ্যানেলটা আর বেল আইকনটা প্রেস করক সকলকে আগত ভিডিওটা পাবলৈ আমি এটা বঙাইগাঁওলৈ গৈ আছো সাকসুন পরিবেশটা কেনেকুয়া হয়ে আছে ফাইনালি হয়ে গেল এটা আমি যাম বঙাইগাঁও টাউনলৈ এটা কন্টিনিউ আমি ড্রাইভ করে আছো আর এটা আমি বঙাইগাঁওলৈ গৈ আছো নিশ্চয় আপনাদের দেখা পাইছে ফাইনালি আমি আহি পালো তেলকাজার আর আমি এটা গৈ আছো বঙাইগাঁওলৈ কারণ আপনাদের দেখা পাই আছে আপনাদের কেনেকুয়া লাগি আছে চাক না কৃষ্ণচূড়া গছর তলত মই আছো কিমান ধুনিয়া লাগি আছে আপনার কেনেকুয়া লাগি আছে কৃষ্ণচূড়া গছর তলত আছো মই এতিয়া
ৰামধেনু ধাবাখন এতিয়া বন্ধ হৈ আছে। আমি এতিয়া আহি পালোঁ সন্ন্যাসী পাহাৰলৈ আৰু আমি এতিয়া সন্ন্যাসী পাহাৰত নাযাম, কিন্তু মই আপোনালোকক দেখাইছোঁ সন্ন্যাসী পাহাৰত যোৱা ৰাস্তাটো মই আপোনালোকক দেখাইছোঁ। চাওক, এইফালেদি সন্ন্যাসী পাহাৰ যায়, মই দেখাইছোঁ এবাৰ চাওক। এইটো ফালেদি সন্ন্যাসী পাহাৰ যায়। ফাইনেলি আমি আহি পালোঁ শ্বহীদ বেদীলৈ আৰু এতিয়া আমি বঙাইগাঁও টাউনৰ ভিতৰলৈ যাম। এতিয়া আমি টাউনৰ ভিতৰলৈ গৈ আছোঁ। গ্ৰামীণ জীৱিকা অভিযান, এইটো জিলা পৰিষদৰ কাৰ্যালয়। বহুদিন পিছত বঙাইগাঁও চহৰলৈ আহিলোঁ আৰু আপোনালোকক দেখাই আছোঁ আজি বঙাইগাঁও চহৰখন। আমি ইনডোর স্টেডিয়াম আহি পালো। চাওক, এইটো ইনডোর স্টেডিয়াম হয়।
আজি আপোনালোকক দেখাই আছো বঙাইগাঁও চহৰখন, বঙাইগাঁও টাউনখন দেখাই আছো মই আপোনালোকক। গতিকে আপোনালোকে চাই থাককচোন বঙাইগাঁও চহৰখন কেনেকুৱা ধৰণৰ। এইখনে আমাৰ বঙাইগাঁও চহৰখন। আৰু আপোনালোকে বঙাইগাঁও চহৰত আহিছেনে? যদি বঙাইগাঁও বাহিৰৰ পৰা চাই আছে তেতিয়াহ'লে আপোনালোকক মই সুধিছোঁ বঙাইগাঁও চহৰখনত আহিবচোন। আচলতে দোকান গোটেইখিনি দোকানেই খুলিছে এতিয়া, কিন্তু বিশেষকৈ যিবিলাক হোটেল আছে বা যিখিনি শ্বপিং মল আছে সেইবিলাক খোলা নাই। দেখাইছোঁ মই আপোনালোকক। আমি এতিয়া বঙাইগাঁও টাউনৰ মাজত আছোঁ আৰু এতিয়া আমি ষ্টেচনলৈ যাম। আমি এতিয়া ষ্টেচনত গৈ আছোঁ আৰু এতিয়া দেখুৱাম আপোনালোকক বঙাইগাঁও ষ্টেচন যিটো। আমি আহি পালোঁ আমি বঙাইগাঁও ষ্টেচন, কিন্তু বঙাইগাঁও ষ্টেচনত এতিয়া তেনে জনশূন্য, আচলতে মানুহ নাই, কাৰণ যিহেতু লকডাউন এতিয়াও 4.0 লকডাউন চলি আছে। কৈছোঁ আপোনালোকক এবাৰ ষ্টেচনটো। দেখা পাই আছে বঙাইগাঁও চহৰৰ ষ্টেচন, ৰেলৱে ষ্টেচন। কিন্তু যিহেতু 4.0 লকডাউন চলি আছে, বঙাইগাঁও ষ্টেচনটো সম্পূৰ্ণভাৱে বন্ধ হৈ আছে এতিয়া। তো মই দেখাই আছোঁ ষ্টেচনটো আপোনালোকক। তো মই দেখাই আছোঁ, চাওক বন্ধ হৈ আছে। টিকট প্ৰণালী চাওক। সম্পূৰ্ণভাৱে বন্ধ হৈ আছে এতিয়া ষ্টেচন যিটো। গতিকে নিশ্চয় আপোনালোকে দেখা পাই আছে এইটো বঙাইগাঁও চহৰৰ এইটো ৰেলৱে ষ্টেচন, ৰেলৱে প্লেটফৰ্ম হয় এইটো। চাওক না কেনেকুৱা জনশূন্য। গতিকে নিশ্চয় আপোনালোকে দেখা পাইছে জনশূন্য ইয়াতে পৰিৱেশ, কাৰণ যিহেতু এতিয়া ট্ৰেইন বন্ধ হৈ আছে। গতিকে ইয়াতে নিশ্চয় মানুহ আৰু ক'ৰ পৰা আহিব যিহেতু ট্ৰেইনে বন্ধ হয়নে নহয়। গতিকে সেয়া আপোনালোকক মই দেখালোঁ বঙাইগাঁও চহৰৰ এইখন ষ্টেচন, ৰেলৱে ষ্টেচন।
গতিকে আপোনালোকে দেখা পালে বঙাইগাঁও চহৰ ৰেলৱে ষ্টেচন জনশূন্য ৰেলৱে ষ্টেচনখন এতিয়া হৈ আছে আৰু এতিয়া আমি বঙাইগাঁও টাউনখনৰ ভিতৰলৈ যাম পালে মই দেখালোঁ আপোনালোকক আৰু এতিয়া আমি বঙাইগাঁও চহৰৰ মানে বঙাইগাঁও চহৰৰ মাজমজিয়াত যাম মানে বঙাইগাঁও চহৰৰ ভিতৰলৈ যাম এতিয়া আমি আমি এতিয়া ৰাওনা দিলোঁ এই বঙাইগাঁও প্লেটফৰ্মৰ পৰা সম্পূৰ্ণভাৱে বঙাইগাঁও যিহেতু বন্ধ আছিল এতিয়া যিহেতু ক'ভিড 19 নতুনকৈ এতিয়া ওলোৱা নাই বঙাইগাঁও চহৰখনত কিছু পৰিমাণে শিথিলতালৈ আহিছিলে মই বঙাইগাঁও চহৰখন দেখাইছোঁ আপোনালোকক আৰু এইখন হ'ল আটাইতকৈ পুৰণা চিনেমা হল বঙাইগাঁৱৰ কাৰণ এইখন চিনেমা হল এতিয়া সম্পূৰ্ণভাৱে বন্ধ হৈ আছে মই আপোনালোকক দেখাইছোঁ আম আদমী সোতা হুৱা শেৰ হে উংলি মত কৰ জাগ গয়া তো আৰু এতিয়া বঙাইগাঁও চহৰখনত শিথিলতালৈ আহিছে কাৰণ মই দেখাইছোঁ বঙাইগাঁও চহৰৰ কিছু পৰিৱেশ আপোনালোকক দোকানসমূহবিলাক এতিয়া খুলিছে এইবিলাক চাওক দোকান ক'ভিড 19ৰ কাৰণে এওঁলোকে কিছুমান নিৰ্ধাৰিত নিয়ম কানুন মেইনটেইন কৰিছে ইয়াতে চাওক দোকানত লিখা আছে অনুগ্ৰহ কৰি তিনিজনৰ বেছি নসোমাব আচলতে চাওক এতিয়া বঙাইগাঁও চহৰখনত ওচৰত দোকানসমূহবিলাক খুলিবলৈ আৰম্ভ কৰিছে মই দেখাইছোঁ আপোনালোকক গতিকে আপোনালোকে দেখা পাইছে বঙাইগাঁও চহৰৰ পৰিৱেশটো কেনেকুৱা হৈ আছে মই দেখাই আছোঁ আপোনালোকক আৰু এতিয়া আৰু আমি আগলৈ যাম আৰু দেখুৱাম মই আপোনালোকক আগৰ কিছুমান ভিডিঅ' আগৰ কিছুমান পৰিৱেশ মই আপোনালোকক দেখুৱাম এতিয়া এই বাপৈত দেখাইছোঁ মই হয় তো বিশেষকৈ আপোনালোকৰ কাম কেনেকুৱা চলি আছে ইয়াতে ভাল ভাল আৰু ই আচলতে হয় বহুত ধুনীয়া হয় মানুহজন আৰু বহুত কাম ইয়াতে মই কৰোঁ কম্পিউটাৰৰ কাম যিখিনি কৰিব লগা থাকে মোৰ গোটেইখিনি কৰোঁ মই ইয়াতে কম্পিউটাৰ দোকানখন দেখাইছোঁ এইবোৰ আছে কম্পিউটাৰ কাম কৰি আছে অকল এই যে চাকদাৰাহত আছে তো এতিয়া আমি বঙাইগাঁও টাউনখনৰ ভিতৰলৈ যাম আৰু এতিয়া মই বঙাইগাঁও চহৰত যিটো সম্পূৰ্ণভাৱে খুলিছে দেখাইছোঁ কিছুমান পৰিৱেশ দোকানৰ গতিকে এইখনে আমাৰ বঙাইগাঁও চহৰখন আৰু আপোনালোকে দেখা পাই আছে বঙাইগাঁও চহৰৰ পৰিৱেশ গতিকে আপোনালোকৰ ঠাইত দোকানবিলাক খুলিছে নে খোলা নাই আপোনালোকে মোক জনাবচোন আৰু এইখন হ'ল কন্যা মহাবিদ্যালয় চাওক এইখন কন্যা মহাবিদ্যালয় বাগেশ্বৰী মন্দিৰত পালো এতিয়া চাওক এইটো আপোনালোকে দেখা পাইছে বাগেশ্বৰী মন্দিৰ চাওক আমি এতিয়া বাগেশ্বৰী মন্দিৰ পালো আৰু এতিয়া মই আপোনালোকক দেখুৱাম বাগেশ্বৰী মন্দিৰৰ মূল প্ৰৱেশদ্বাৰটো আচলতে এতিয়া বন্ধ হৈ আছে বাগেশ্বৰী মন্দিৰটো তথাপিও মই আপোনালোকক দেখাইছোঁ গেটটো বন্ধ গেটটো দেখাইছোঁ আপোনালোকক মই তালা দিছে বঙাইগাঁও চহৰৰ যিটো গাঁও মানে গাঁৱলীয়া পৰিৱেশ যিটো অকণমান ভিতৰৰ পৰিৱেশটো মই আপোনালোকক দেখাই আছোঁ আমি এতিয়া আহি পালোঁ চিলাৰায় হস্পিটেলৰ ওচৰত আহি পাইছোঁ
আৰু এতিয়া এতিয়া মই আপোনালোক দেখুৱাম চিলাৰায় হস্পিটেলখন। আৰু এইখন হ'ল চিলাৰায় হস্পিটেল। আৰু এইখন হ'ল চিলাৰায় হস্পিটেল। এতিয়া আৰু আমি অলপমান আগলৈ যাম আৰু আমি দেখুৱাম আপোনালোকক আগৰ পৰিৱেশবিলাক অলপ। আৰু এই যে আপোনালোকে এই বগা বিল্ডিংটো দেখা পাইছে, এইটো মন্ত্ৰী ফণীভূষণ চৌধুৰীৰ বাসগৃহ। আপোনালোকে দেখা পাইছে ফণীভূষণ চৌধুৰীৰ বাসগৃহ। লকডাউন এই গৰমত বোলে কৰোণা ভাইৰাছ কি হ'ব, ধ্বংস হ'ব বোলে গৰমৰ কাৰণে। যিমান গৰম দিব পাৰা দি থাকা গৰম। গৰমত বোলে কৰোণা ভাইৰাছ কি হয়, ধ্বংসপ্ৰাপ্ত হয়। গতিকে ঠিক আছে, গৰম দিয়ে থাকা দিয়ে থাকা দিয়ে থাকা, গৰমে দিয়ে থাকা। এইখন আমাৰ মৰমৰ বঙাইগাঁও চহৰ আৰু আপোনালোকক দেখাই আছো মৰমৰ বঙাইগাঁও চহৰখন আমাৰ। ফাইনেলি আমি আকৌ ঘূৰি আহিলোঁ বঙাইগাঁও শ্বহীদ বেদীলৈ। মই আপোনালোকক আজি দেখুৱালোঁ বঙাইগাঁও চহৰখনৰ কিছু পৰিৱেশ, গতিকে নিশ্চয় আপোনালোকে দেখা পালে। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে শ্বেয়াৰ কৰিব। থেংক ইউ ছ' মাছ।